নমস্কাৰ সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। ব্ৰহ্মপুত্ৰ ভেলী ফাৰ্টিলাইজাৰ কৰ্প'ৰেশ্যন লিমিটেডত কেইটামান এপ্ৰেণ্টিছৰ পোষ্ট খালী হৈছে। এইটো হৈছে অফিচিয়েল এডভাৰটাইজমেণ্টটো। ইয়াত কি কি ট্ৰেডত পোষ্ট খালী হৈছে আপোনালোকক দেখাব বিচাৰিছোঁ। প্ৰডাকশ্যনত খালী হৈছে কেমিকেল ইঞ্জিনিয়াৰিং ডিচিপ্লিন দিছে, কেমিকেল ইঞ্জিনিয়াৰিং বি টেক হ'ব লাগিব, বি টেক ইন কেমিকেল প্ৰডাকশ্যন ইঞ্জিনিয়াৰিঙত। ইয়াত পোষ্ট আছে টোটেল দুটা আছে, আনৰিজাৰ্ভত আছে এটা আৰু EWSত আছে এটা। কেমিকেল ইঞ্জিনিয়াৰিঙত BSc ডিপ্ল'মা ইন কেমিকেল প্ৰডাকশ্যন ইঞ্জিনিয়াৰিঙত পোষ্ট আছে দুটা, আনৰিজাৰ্ভৰ বাবে এটা আছে, OBC NCLৰ বাবে আছে এটা। তাৰপিছত ঠিক তেনেদৰে মেকানিকেল ইঞ্জিনিয়াৰিং ট্ৰেড এপ্ৰেণ্টিছ, মেকানিষ্ট, ট্ৰেড এপ্ৰেণ্টিছ ৱেল্ডাৰ, ট্ৰেড এপ্ৰেণ্টিছ ফিটাৰ, ট্ৰেড এপ্ৰেণ্টিছ ৰেফ্ৰিজাৰেশ্যন এণ্ড এয়াৰ কণ্ডিশ্যনিং মেকানিকত টোটেল পোষ্ট খালী আছে প্ৰত্যেকতে দুটা, আৰু মেকানিকেল ইঞ্জিনিয়াৰিঙত দুটাকৈ, আৰু তাৰ পাছৰখিনি এটাকৈ পোষ্ট খালী আছে। ইলেক্ট্ৰিকেলত পোষ্ট খালী আছে টোটেল 5টা, ইনষ্ট্ৰুমেণ্টেশ্যনত পোষ্ট খালী আছে টোটেল 3টা। ঠিক তেনেদৰে চিভিল 4টা, টোটেল 4টা। তাৰপিছত চিভিলত পোষ্ট খালী আছে 5টা, ফায়াৰ এণ্ড ছেফটিত আছে 2টা পোষ্ট, টোটেল 27টা পোষ্ট খালী হৈছে। আৰু ইয়াৰ বাবে আপোনালোকে অনলাইন এপ্লাই আৰম্ভ হৈছে 8 তাৰিখ, এইটো মাহৰ 8 তাৰিখৰ পৰা 8 অক্টোবৰৰ পৰা 28 অক্টোবৰলৈকে অনলাইন আপোনালোকে কৰিব পাৰিব। তাৰ আগতে আপোনালোকে এজ লিমিট দি দিছে, 18 বছৰৰ পৰা 24 বছৰৰ ভিতৰত তেওঁলোকৰ বয়স হ'ব লাগিব। আৰু SC STৰ বাবে 5 বছৰ ৰিলেক্সেশ্যন দিছে, আৰু OBCৰ বাবে 3 বছৰ ৰিলেক্সেশ্যন দিছে। আৰু এপ্ৰেণ্টিছশ্বিপ ট্ৰেইনিং পিৰিয়ড হৈছে 1 বছৰ। আৰু আপোনালোকে ইয়াত দেখিছে ছিলেকশ্যন মেথডলজি, ছিলেকশ্যন কেনেকৈ হ'ব। ইয়াত আপোনালোকৰ যি ৱেবছাইট আছে এই ৱেবছাইটত তাত গৈ আপোনালোকে প্ৰথমতে এপ্লাই কৰিব লাগিব। natseducation.gov.in student-type.php গৈ আপোনালোকে এপ্লাই কৰিব লাগিব প্ৰথমতে। তাৰপিছত ইয়াত দি দিছে যে ছিলেকশ্যন অফ এংগেজমেণ্ট অফ এপ্ৰেণ্টিছ শুড বি বেছড অন দ্য এগ্ৰিগেট পাৰ্চেণ্টেজ অফ মাৰ্কছ ইন মেট্ৰিকুলেশ্যন প্লাছ ৰেছপেক্টিভ ডিচিপ্লিন এণ্ড এ পাৰ্চনেল ইণ্টাৰভিউ। এই গোটেইকেইটাত মাৰ্কছ যাৰ বেছি হ'ব তেওঁৱে তাৰ বাবে যোগ্য হ'ব। তাৰপিছত ইয়াত দি দিছে প্ৰি এমপ্লয়মেণ্ট মেডিকেল ফিটনেছ পাৰ BVFCL প্ৰি এমপ্লয়মেণ্ট মেডিকেল ষ্টেণ্ডাৰ্ড ফৰ এডজাষ্ট এণ্ড চুইটেবল ফৰ এংগেজমেণ্ট। এই প্ৰি এমপ্লয়মেণ্ট ইয়াৰ আগতে আপোনালোকে যিখিনি মেডিকেল ফিটনেছ চাৰ্টিফিকেট দিব লাগিব। আৰু ইয়াৰ পিছত আহিলে ইয়াৰ কাট অফ ডেট, আপোনালোকৰ যিবোৰ কোৱালিফিকেশ্যনৰ কাট অফ ডেটটো দি দিছে 1 অক্টোবৰ 2024 ভিতৰত আপোনালোকৰ সেই কোৱালিফিকেশ্যনখিনি থাকিব লাগিব। তাৰপিছত ইয়াত দি দিছে আৰু এজন কেণ্ডিডেটে এটা ট্ৰেডে এপ্লাই কৰিব পাৰিব, দুটা ট্ৰেডৰ কাৰণে এপ্লাই কৰিব নোৱাৰিব। এই মেইনলি, আৰু অনলাইন দি দিছে, লাষ্ট ডেট ইয়াত দি দিছে 28 তাৰিখে। আৰু আপোনালোকে যিসকলে এপ্লাই কৰিব বিচাৰিছে এই ৱেবছাইটকেইটাত গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব। ইয়াকে জনালোঁ, ধন্যবাদ।